কারো কারণে মই ফোন নকৰো, মই এটাই কাৰণে ফোন কৰিম, এটাই গালি দিম যেতিয়া দুখীয়া মানুহে ন্যায় নাপাব। দেট ইজ মাই অনলি কনচাৰ্ণ। মই ভাবোঁ যে পিছলৈ অসমত এনেকুৱা শাসনতন্ত্ৰ আহি থাকক যোনে নেকি অন্ত্যোদয়ৰ আদৰ্শৰে নিজক আদৰ্শিত কৰি আমাৰ ৰাজ্যখনক ভাৰতবৰ্ষৰ এখন অগ্ৰণী ৰাজ্যলৈ লৈ যায়। কারো কারণে মই ফোন নকৰো, মই এটাই কারণে ফোন করিম, এটাই গালি দিম যেতিয়া দুখিয়া মানুহে ন্যায় নাপাব। দেট ইজ মাই অনলি কনচার্ন। মই ভাবো যে পিছলৈ অসমত এনেকুৱা শাসনতন্ত্র আহি থাকক যোনে নেকি অন্ত্যোদয়ৰ আদৰ্শৰে নিজক আদৰ্শিত কৰি আমাৰ ৰাজ্যখনক ভাৰতবৰ্ষৰ এখন অগ্ৰণী ৰাজ্যলৈ লৈ যায়। কারো কারণে মই ফোন নকৰো, মই এটাই কারণে ফোন করিম, এটাই গালি দিম যেতিয়া দুখিয়া মানুহে ন্যায় নাপাব। দেট ইজ মাই অনলি কনচার্ন। মই ভাবো যে পিছলৈ অসমত এনেকুৱা শাসনতন্ত্র আহি থাকক যোনে নেকি অন্ত্যোদয়ৰ আদৰ্শৰে নিজক আদৰ্শিত কৰি আমাৰ ৰাজ্যখনক ভাৰতবৰ্ষৰ এখন অগ্ৰণী ৰাজ্যলৈ লৈ যায়।